check. Okay, good evening everyone. Dum pun prothomote muk ebar just sounder confirmation to di dia. Am I loud and clear? Can everybody hear me properly? Sobe bhalke shuna pai asa, dekha pai asa? Yes. Good evening Anuj. Good evening. নাই আজি জাষ্ট কুৱেশ্যন আনচাৰ ডিছকাশ্যন হে তো এইটো ছেশ্যনে বেছি দীঘলীয়া ছেশ্যন নহয়, ডোণ্ট ৱৰি। গম পাইছোঁ তোমালোকৰ ফিজিক্সৰ ছেশ্যনটো যথেষ্ট দীঘল হৈ গ'ল বাৰু। ফিজিক্সৰ ক্লাছটো তোমালোকৰ বহুত দীঘল হৈ গ'ল, সেইটো মই গম পাইছোঁ। বাট উপায় নাই, কিছুমান টপিক কেনেকুৱা হয়, কেতিয়াবা ক্লাছৰ যোনখিনি টাইম বান্ধি দিয়া হয় সেই টাইমখিনিৰ ভিতৰত কেতিয়াবা শেষ নহয়, কিছুমান টপিক ইমান ডিটেইলত গুচি যাব লগা হয়, ৰাইট? তো সেইকাৰণে একো নাই, পঢ়িবলৈ অকণমান টাইম বেছি লাগিলে সেইটোতো একো লছ নাই, হয়নে? ৰাইট, ঠিক আছে। উই উইল নট ৱেষ্ট এনি টাইম ফাৰ্দাৰ, লেট আছ কুইকলি কণ্টিনিউ। তো very warm good evening to everybody. Thank you students for joining in at this hour, right? গম পাইছোঁ শনিবাৰ, বাট ষ্টিল শনিবাৰে 7:30 তোমালোকে আহি পেলাই এই ক্লাছটো জইন কৰি আছা। দিছ মিনছ এ লট ফৰ মি, দিছ মিনছ এ লট ফৰ এছ। আৰু ৱেলকাম টু কেমিষ্ট্ৰি ক্লাছৰুমছ, আৰু দিছ ইজ মি ইয়'ৰ ধ্ৰুৱ ছাৰ। আৰু আমি আজি কি ডিছকাছ কৰিম? আমি আজি থাৰ্মোডাইনামিক্সৰ কিছুমান ইম্পৰ্টেণ্ট MCQs ডিছকাছ কৰিম, যোনবোৰ প্ৰিভিয়াছ ইয়াৰ্ছৰ নীটৰ এক্সামিনেশ্যনছত, নীট এণ্ড JEE এক্সামিনেশ্যনছত আহিছে। মষ্টলি নীট কুৱেশ্যনছ, বিকজ আমাৰ বেছিভাগ ষ্টুডেণ্টছ নীটৰ এছপাইৰেঞ্চ, আমাৰ যোনখিনি ষ্টুডেণ্টছ আমাৰ লগত জড়িত হৈ আছে তাৰ বেছিভাগ ষ্টুডেণ্ট নীটৰ এছপাইৰেঞ্চ আছে। তো গতিকে তাৰ বেছিভাগ কুৱেশ্যনছ নীটৰে আছে, বাট দিছ কুৱেশ্যনছ এণ্ড দ্য কনচেপ্টছ উইল বি হেল্পফুল ফৰ JEE এজ ৱেল। অ'কে, গ্ৰেট। আচ্ছা, তো বেচিকেলি দিজ আৰ কুৱেশ্যন এনচাৰ্ছ যোনখিনি আমাৰ প্লেটফৰ্মত আমি এটা টেষ্ট কণ্ডাক্ট কৰোঁ, ঠিক আছে। আফটাৰ কমপ্লিশ্যন অফ এভৰি চেপ্টাৰ আমি এটা টেষ্ট কণ্ডাক্ট কৰোঁ, আৰু সেই টেষ্টটোৰ ৰিলেটেড যোনখিনি কুৱেশ্যন এনচাৰ্ছখিনি থাকে সেইখিনি মই এইটো ছেশ্যনত তোমালোকৰ কাৰণে লৈ আহোঁ। আৰু দিছ ছেশ্যন ইজ এক্সক্লুজিভ ফৰ দিছ ছেশ্যন কেন বি ৱাচ বাই both our platform viewers as well as our eduaid viewers, YouTube viewers, ঠিক আছে। Okay, so without further ado, let us quickly jump on to the question answers. তো কি আছিলে ফাৰ্ষ্ট কুৱেশ্যন? লেটছ সি, which of the following are not state functions? Which of the following are not state functions? তো ইয়াত কনচেপ্টটো কি আছিলে? কনচেপ্ট মনত আছে নাই? ষ্টেট ফাংচনছ মানে কি আছিলে? ষ্টেট ফাংচনছ মানে যোনখিনি বস্তু অনলি ডিপেণ্ড কৰে অন দ্য ইনিচিয়েল এণ্ড ফাইনেল ষ্টেটছ, ইনিচিয়েল এণ্ড ফাইনেল ষ্টেটছ, এইবোৰক কয় ষ্টেট ফাংচনছ বুলি। আৰু এটা কি কেটেগৰী আছিলে ইয়াতে? আৰু এটা বস্তু আছিলে পাথ ফাংচনছ, কাৰেক্ট? পাথ ফাংচনছ। তো উইচ আৰ নট ষ্টেট ফাংচন মানে কি? তাৰমানে পাথ ফাংচন কোনকেইটা সুধিছে? তো ইয়াতে পাথ ফাংচন কি আছে? হিট এণ্ড ৱৰ্ক, কাৰেক্ট? হিট এণ্ড ৱৰ্ক আৰ পাথ ফাংচনছ। অ'কে, চ' ষ্টেট ফাংচন এণ্ড পাথ ফাংচনৰ লেকচাৰটো তোমালোকে চালে আইডিয়াটো পাই যাবা। দিছ ইজ বেচিকেলি দ্য ফাৰ্ষ্ট লেকচাৰ অফ থাৰ্মোডাইনামিক্স। তো মেক শ্যোৰ যাতে তোমালোকে সেই লেকচাৰটো চাই লোৱা। এক ছেকেণ্ড। অ'কে, ৰাইট। তো এই কুৱেশ্যনটোৰ বেচিক ফাণ্ডা কি সুধিছে? বেচিক ফাণ্ডা সুধিছে তুমি ষ্টেট ফাংচন আৰু পাথ ফাংচনৰ ডিফাৰেঞ্চটো নাজানা, সেইটো কথা সুধিছে, ৰাইট? আৰু এইটো ডিছকাশ্যন ক'ত পাবা? এইটো তুমি আমাৰ থাৰ্মোডাইনামিক্সৰ লেকচাৰ 1 তুমি চিম্পলি ইউটিউবত গ'লে হ'ল, গৈ পেলাই থাৰ্মোডাইনামিক্স ধ্ৰুৱ ছাৰ বুলি মাৰিলে হ'ল, তাতে দেখিয়ে যাবা। বা আমাৰ এডুৱেডৰ প্লেটফৰ্মত গৈ পেলাই এডুৱেডৰ ক্লাছ 11 কেমিষ্ট্ৰি প্লেলিষ্টত গ'লে তুমি থাৰ্মোডাইনামিক্সৰ লেকচাৰ 1 এইটো পাই যাবা। তাৰপৰা ডিটেইলত বুজোৱা আছে ষ্টেট ফাংচন কাক কয়, পাথ ফাংচন কাক কয়, উইথ এক্সাম্পলছ, ঠিক আছে? বঢ়িয়া। লেটছ চি। Okay, so a gas is allowed to expand in a well-insulated container. Insulated container কোৱা আছে against the constant external pressure. বঢ়িয়া, against the constant external pressure of 2.5 atm. তো আমাক কি দিয়া আছে? আমাক P external দিয়া আছে 2.5 atm. From initial volume ইমান to final volume ইমান। তো V final দিয়া আছে 4.5, V initial দিয়া আছে 2.5. The change in internal energy of the gas in joules, এইটো জুলছত সুধিছে, ভেৰি ইম্পৰ্টেণ্ট, ঠিক আছে? জুলত সুধিছে। ভ্লগ উইথ ফান, গুড ইভিনিং। তো এইটো জুলত সুধিছে, তো আমি এইটো জুললৈ কনভাৰ্ট কৰিব পাৰিব লাগিব, ডোণ্ট ফৰগেট। তো ইণ্টাৰনেল এনাৰ্জিৰ কথা আমাক সুধিছে, হয়নে? তো ইণ্টাৰনেল এনাৰ্জি ইয়াত চিম্পল কি আছে? চ' এলাউড টু এক্সপাণ্ড ইন এ ৱেল ইনচুলেটেড কণ্টেইনাৰ। তো ৱেল ইনচুলেটেড কণ্টেইনাৰৰ কথা সুধিছে, ইণ্টাৰনেল এনাৰ্জি সুধিছে, আল্টিমেটলি ইয়াতে ৱৰ্ক ডান চাব লাগিব, হয় নাই? gas is allowed to expand. তো gas যেহেতু expand হৈ আছে, তাৰমানে this is basically work done by the gas. Work done by the gas. Basically এইটো কথা সুধিছে আমাক, work done by the gas সুধিছে, হয় নহয়? আৰু যেহেতু well insulated container বুলি কৈছে, তো Q is equal to 0, হয়নে?
তো এতিয়া আমি আমাৰ ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্সৰ পৰা আমি কি জানো ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্সৰ পৰা আমি কি জানো যে ডেল্টা ইউ ইজ ইকুৱেল টু কিউ প্লাছ ডাব্লিউ আৰু যেহেতু ৱেল ইনচুলেটেড আছে গতিকে কিউ কি হ'ব কিউ হ'ব 0 গতিকে ডেল্টা ইউ উইল বি ইকুৱেল টু ডাব্লিউ চিম্পল কথা মানে এতিয়া ডাব্লিউ ইকুৱেল টু কি বুলি জানো আমি ডাব্লিউ ইকুৱেল টু আমি কি বুলি জানো ডাব্লিউ ইজ ইকুৱেল টু মাইনাছ পি এক্সটাৰ্নেল ডেল্টা ভি বা ইয়াক এনেকৈ লিখিব পাৰোঁ মাইনাছ পি এক্সটাৰ্নেল ডেল্টা ভি মানে কি ভি ফাইনেল মাইনাছ ভি ইনিচিয়েল তো ইয়াক যদি লিখি দিওঁ মাইনাছ পি ভেলু কি দিয়া আছে পি ভেলু দিয়া আছে 2.5 দিয়া আছে এফালে ভি ফাইনেল ভি ইনিচিয়েল কি হ'ব 4.5 মাইনাছ 2.5 তাৰমানে এইটো আল্টিমেটলি কি হ'ব দিছ উইল বি মাইনাছ 5 কাৰেক্ট এইটো মাইনাছ 5ত আহিব হয়নে ৰাইট আৰু 5 কি হ'ব 5 লিটাৰ এটমছফিয়াৰত আহিব এইটো এতিয়া আমাক সুধিছে ইন জুল দিছ ইজ দ্য ট্ৰিক হিয়াৰ তো এটমছফিয়াৰটো জুল কেনেকৈ কনভাৰ্ট কৰে 1 ATM is equal to 101.3 joule এইটো মনত ৰাখিব লাগিব 1 ATM equal to 101.3 joule তো গতিকে এইটো কি হৈ যাব -5 into 101.3 joule তো এইটো কি হ'ব -505 হ'ব হয়নে -505 তো বি এনসাৰ -505 joule simple good evening right তো ডাইৰেক্ট ফৰ্মুলা পাতি দিছোঁ ফৰ্মুলা পাতিলে আমাৰ এনসাৰ ওলাই আছে সদায় কুৱেশ্যনটো ভালকৈ পঢ়িবা থাৰ্মোডাইনামিক্সত বেলেগ একো নহয় থাৰ্মোডাইনামিক্স ইজ ভেৰি ইজি মানে কি আৰু অকণমান পঢ়োঁতে টাইম লাগে যদিও কুৱেশ্যন এনচাৰ ছল্ভ কৰাটো একেবাৰে সহজ খালি এবাৰ কুৱেশ্যনটো আমি ভালকৈ ইয়াত পঢ়িব লগা হৈ যায় ৱেল ইনচুলেটেড মানে কি ইনচুলেশ্যন মানে কি হিটৰ ট্ৰান্সফাৰ তাত নহ'ব কাৰেক্ট হিট লছ তাতে নহ'ব তো তাতে আমি বুজি পাব লাগিব যে কিউ ইজ 0 আৰু চোৱা গেছ ইজ এলাউড টু এক্সপাণ্ড তো গেছ যদি এক্সপাণ্ড কৰি আছে work is done by the gas মানে নেগেটিভ আছিলে মনত আছে নাই work done by the gas মানে it is always negative তো তোমালোকে অটোমেটিক্যালি এইকেইটা অপশ্যন কাটিয়ে দিব পাৰা ৰাইট দেন এই পইণ্টটো চোৱা ইন জুলছ তো সেই কনভাৰ্চনবোৰৰ আমাৰ বেছিক নলেজটো থাকিব লাগে তেতিয়া আমাৰ ভাল হয় অ'কে তেতিয়া আমাৰ সুবিধা হয় নেক্সট আহোঁ নেক্সট কি আছে কাৰেক্ট অপশ্যন ফৰ ফ্ৰী এক্সপানশ্যন অফ এন আইডিয়েল গেছ ইন এডাইবেটিক কণ্ডিশ্যন দ্য কাৰেক্ট অপশ্যন ফ্ৰম ফ্ৰী expansion of an ideal gas under adiabatic condition তো adiabatic condition কৰাৰ লগে লগে আমাৰ Q0 হৈ গ'ল হয়নে তো Q0 হোৱাৰ লগে লগে এইটো অপশ্যন হ'বই নোৱাৰে এইটো হ'ব নোৱাৰিব কাৰেক্ট যদি এটা Q0 adiabatic এয়া আছে আৰু অপশ্যন আণ্ডাৰ ফ্ৰী এক্সপানশ্যন দিছ ইজ ইম্পৰ্টেণ্ট ফ্ৰী এক্সপানশ্যন তো যিহেতু ফ্ৰী এক্সপানশ্যন আছে ফ্ৰী এক্সপানশ্যন মানে কি ফ্ৰী এক্সপানশ্যন মানে হৈছে দেৰ ইজ ন' ৱৰ্ক ডান এক্সপানশ্যন দুটা হয় এটা ফ্ৰী মানে সি আৰামছে গেছটো এক্সপাণ্ড হৈছে আৰু এটা হৈছে এক্সপানশ্যন আণ্ডাৰ বা আগেইনষ্ট দ্য কনষ্টেণ্ট এক্সটাৰ্নেল প্ৰেছাৰ তাৰমানে কিবা এটা প্ৰেছাৰ আছে এই প্ৰেছাৰৰ আগেইনষ্টত এনেকৈ এক্সপাণ্ড হৈ আছে তো দিছ ইজ আগেইনষ্ট দ্য কনষ্টেণ্ট প্ৰেছাৰ আৰু এটা হৈছে ফ্ৰী যদি ফ্ৰী আছে একো কাম কৰিবলগীয়া হোৱাই নাই গেছটো আৰামছে আগবাঢ়ি বা এক্সপাণ্ড হৈ গৈ আছে তাৰমানে দেৰ ইজ ন' ৱৰ্ক ডান তো ন' ৱৰ্ক ডান মানে কি ডাব্লিউ ইজ ইকুৱেল টু 0 তো চোৱা ডাব্লিউ ইজ ইকুৱেল টু 0 অপশ্যন ক'ত আছে চোৱা এই দুটাৰ ভিতৰত এইটো হ'ব নোৱাৰে তো এইটো অপশ্যন হ'ব নোৱাৰে এইটো হ'ব নোৱাৰে অনলি লেফ্ট ইজ বাট অনলি অপশ্যন লেফ্ট ইজ এ চিম্পল তাৰমানে Q0 W0 আৰু ডেল্টা টিও 0 হ'ব চেঞ্জ ইন টেম্পাৰেচাৰ 0 হ'ব হেল্ল' ৰনি ৰাইট চিম্পল চোৱা সদায় আকৌ কৈছোঁ মই তোমাক কুৱেশ্যন পঢ়িলে এনচাৰটো তোমাৰ ওলাই যায় এডাইবেটিক মানে হৈছে হিট কনষ্টেণ্ট ৰিমেম্বাৰ এডাইবেটিক মানে কি কনষ্টেণ্ট এডাইবেটিক মানে আছিলে কনষ্টেণ্ট হিট কনষ্টেণ্ট টেম্পাৰেচাৰ নহয় এইটো আইচোথাৰ্মেল আছিলে নহয় কনষ্টেণ্ট টেম্পাৰেচাৰ সেইটো আইচোথাৰ্মেল বুলি কয় ঠিক আছে এইটো কনষ্টেণ্ট হিট আৰু আল্টিমেটলি কনষ্টেণ্ট হিট হ'লেও মোৰ অৰ লেছ গৈ থৈ পেলাই টেম্পাৰেচাৰটো অলমষ্ট কনষ্টেণ্টে থাকি যায় ঠিক আছে সেইটো বাৰু বেলেগ কথা কিন্তু এডাইবেটিক মানে হৈছে একচুৱেলি কনষ্টেণ্ট হিট আৰু ইয়াতে ফ্ৰী এক্সপানশ্যন বুলি কৈ দিছে তো ইয়াত তোমাৰ এনচাৰ ওলাই গ'ল চিম্পল নেক্সট কি আছে চাওঁ For the reaction 2Cl to Cl2, the correct option is চাব দিছে অ'কে কি দিছে এইটো দিছে আৰু এইটো দিছে অ'কে গ্ৰেট আচ্ছা এতিয়া চোৱা আমাক ইয়াত বস্তুটো চোৱা এই ৰিয়েকশ্যনটো চোৱা ইয়াতে কি হৈছে চোৱা দুটা স্পিচিজ আছিলে ইয়াতে ইয়াৰ পৰা আমাৰ এটা স্পিচিজ হৈ গৈছে দুটাৰ পৰা এটা হোৱাৰ লগে লগে অবভিয়াছলি এন্ট্ৰপি কমিব ন দুটা বস্তু আছিলে দুটাই যিমান লৰচৰ কৰিব যিমান ৰেণ্ডমনেছ দেখুৱাব দুটাই এটা আৰু কি ৰেণ্ডমনেছ দেখুৱাব এটাই বস্তু আছে সি আৰু কি ৰেণ্ডমনেছ দেখুৱাব পাৰিব তো অবভিয়াছলি ইয়াতে দুটাৰ পৰা এটা হোৱা মানে এন্ট্ৰপি ডিক্ৰিজেছ
আৰু এন্ট্ৰপি ডিক্ৰিজেছ মানে কি এন্ট্ৰপি ডিক্ৰিজেছ মানে ডেল্টা এছ ইজ লেছ দেন 0 এন্ট্ৰপি ডিক্ৰিজেছ মানে কি ডেল্টা এছ লেছ দেন 0 তাৰপিছত ডেল্টা এছ লেছ দেন 0 আছেনে আছে এটা আছে দুটা আছে বঢ়িয়া তো এইটো কাটি দিব পাৰিবা এইটো কাটি দিব পাৰিবা হ'ল তাৰপিছত চোৱা তাৰপিছত এটা বস্তু চোৱা 2Clতকৈ Cl2 ইজ মোৰ ষ্টেবল সেইটো আমি চবেই জানো তোমালোকে নিজে ভাবিছা ক্লৰিনটো কেনেকৈ এক্সিষ্ট কৰে নেচাৰত Cl2 হিচাপে এক্সিষ্ট কৰে Cl হিচাপেতো নকৰে হয় নহয় Cl2 হিচাপে কৰে নে Cl হিচাপে কৰে Cl2 হিচাপে কৰে কিয় কৰে কাৰণ Cl2 ইজ মোৰ ষ্টেবল তো গতিকে Clতকৈ Cl2 বেছি ষ্টেবল যদি Cl বেছি ষ্টেবল হ'লহেঁতেন ৰিয়েকশ্যনটো নহ'লহেঁতেন ন ৰিয়েকশ্যন এটা কেতিয়া হয় কেমিকেল ৰিয়েকশ্যন এটা লেছ ষ্টেবলৰ পৰা মোৰ ষ্টেবল হয় ঠিক আছে যদি Cl বেছি ষ্টেবল হ'লহেঁতেন সি Cl2 নবনালেহেঁতেন Cl2 মানে কি ইটছ মোৰ ষ্টেবল আৰু ৱেন এভাৰ আ ৰিয়েকশ্যন এট ইন ষ্টেবিলিটি যেতিয়া ষ্টেবিলিটি পায় তেতিয়াহ'লে দেৰ ইজ এনাৰ্জি ৰিলিজ ষ্টেবিলিটি মানে এনাৰ্জি ৰিলিজ হয় হয় নহয় মই কৈছিলোঁ নহয় মই কৈছিলোঁ যদি এটা ছাবষ্টেঞ্চৰ হাই এনাৰ্জি থাকে হাই এনাৰ্জি থাকিলে তাৰ কি হয় হাই এনাৰ্জি মানে ইট ইজ লেছ ষ্টেবল হাই এনাৰ্জি মানে লেছ ষ্টেবল আৰু যদি ল' এনাৰ্জি থাকে ইট ইজ মোৰ ষ্টেবল ল' এনাৰ্জি মানে কি ল' এনাৰ্জি মানে মোৰ ষ্টেবল মনত ৰাখিবা লেছ এনাৰ্জি মানে হাই এনাৰ্জি মানে লেছ ষ্টেবল ল' এনাৰ্জি মানে মোৰ ষ্টেবল তো যিহেতু মোৰ ষ্টেবল হৈছে ইট উইল ৰিলিজ এনাৰ্জি লৱাৰ কৰিব লাগিব আৰু এনাৰ্জি ৰিলিজ হ'লে ডেল্টা এইচ কি আছিলে ডেল্টা এইচ আছিলে নেগেটিভ এনাৰ্জি ৰিলিজ মানে কি এক্সোথাৰ্মিক ৰিয়েকশ্যন এক্সোথাৰ্মিকৰ ডেল্টা এইচ কি হয় নেগেটিভ মানে ডেল্টা এইচ অলছ' উইল বি লেছ দেন 0 কোনটো অপশ্যন আছে ডি ডেল্টা এইচ উইল বি লেছ দেন 0 চিম্পল বুজিছা ডেল্টা এইচ উইল বি লেছ দেন 0 চিম্পল বুজি পাইছা একদম চিম্পল ৰিয়েকশ্যন চিম্পল কুৱেশ্যন আহিছে ৰাইট লেটছ মুভ অন এগেইন কি আছে নেক্সট ইন উইচ কেছ চেঞ্জ ইন এন্ট্ৰপি ইজ নেগেটিভ ছেইম কথাই আহিছে আকৌ চেঞ্জ ইন এন্ট্ৰপি নেগেটিভ মানে কি ডেল্টা এছ লেছ দেন 0 মানে কি তাৰমানে এন্ট্ৰপি ডিক্ৰিজ লেটছ চি এক্সপানশ্যন অফ আ গেছ বাঢ়ি গৈ আছে অবভিয়াছলি এন্ট্ৰপি বাঢ়িব গেছটো যদি এক্সপাণ্ড হৈছে এন্ট্ৰপি বাঢ়িব এইটো হ'ব নোৱাৰে সাবলিমেশ্যন অফ আ চলিড টু গেছ চলিডৰ পৰা গেছ হৈ গৈছে নিজে ভাবি চোৱা চলিডটো বেছি ৰেণ্ডম নে গেছটো বেছি ৰেণ্ডম নিজে ভাবি চোৱাচোন চলিড বেছি ৰেণ্ডম হয় নে গেছ বেছি ৰেণ্ডম হয় অবভিয়াছলি গেছ বেছি ৰেণ্ডম তো ইয়াতে এন্ট্ৰপি ইনক্ৰিজ হ'ব তো এইটো অপশ্যন হ'ব নোৱাৰে হয়নে এইটো চোৱা দুটাৰ পৰা এটা হৈছে ইয়াতে এন্ট্ৰপি কমিব তাৰমানে এনচাৰ হ'ব চি তাৰ যদি ডি অপশ্যনটো যদি চোৱাও তেতিয়াহ'লে চোৱা ইভাপৰেশ্যন অফ ৱাটাৰ ইভাপৰেশ্যন মানে কি H2O লিকুইডৰ পৰা H2O গেছ হৈছে আৰু যেতিয়া গেছ হয় তাৰমানে এন্ট্ৰপি ইনক্ৰিজেছ না গেছৰ এন্ট্ৰপি সদায় বাঢ়ে তাৰমানে অপশ্যন কি হ'ব অপশ্যন হ'ব চি চিম্পল দেখিছা একে এন্ট্ৰপিৰ ওপৰতে কুৱেশ্যন আকৌ এবাৰ আহিছে ৰাইট হয়নে লিখি আছে ন চবে গোটেইকেইজন ইয়ালৈকে লিখা হৈছে ষ্টুডেণ্টছ জলদি ৰিপ্লাই কৰা আচ্ছা ইয়াতে কোনোবাই ৰিপ্লাই কৰি আছে চোৱা গোটেইকেইজন লিখা হৈছে নে নাই হৈছে লিখা হৈছে দেও জলদি ৰিপ্লাই দে লিখা হৈছে বঢ়িয়া গুড নেক্সট আপ For a given reaction, আমাক দিছে delta H equal to, okay, 35.5 kilojoule per mole. Delta S দিছে ইমান. The reaction is spontaneous at সুধিছে. The reaction is spontaneous. The spontaneous কেনেকৈ চাই? আমি জানো যে reaction spontaneous হ'ব কাৰণে if delta G is less than 0 তেতিয়াহ'লে reactionটো কি হয়? Spontaneous হয়. Less than 0 হ'ব লাগিব. Delta G less than 0 বা negative delta G হ'ব লাগিব. Delta G formula কি আছিলে delta G equal to delta H minus T delta S আৰু আমি কি জানো আমি জানো যে this should be less than 0 তো আমি এনেকৈ লিখিব পাৰোঁ delta H
minus T delta S should be less than 0 বা delta H T delta S এনেকৈ লিখিব পাৰোঁ হয়নে তো এতিয়া মোক টেম্পাৰেচাৰহে ওলাব দি আছে কাৰেক্ট তো মই এনেকৈ লিখিব পাৰোঁ delta H by delta S this should be T হয়নে ফাইন এটা আমাৰ ভ্যালু কেটা কি চাও ডেল্টা H কি দি আছে ডেল্টা H দি আছে কিমান 35.5 কিলোজুল তো ইনটু 10 টু দি পাৱাৰ 3 এফালে ডেল্টা H দি আছে 83.6 এটো দি আছে জুল পাৰ কেলভিন মানে কেলভিন ইনভাৰ্স এফালে মোল ইনভাৰ্স এফালে কিমান দি আছে নহয় সৰি right 35.5 কি দি আছে এটো 10 টু পাৱাৰ 3 কৰিলো তো জুল মোল ইনভাৰ্স আৰু এফালে কিমান জুল কেলভিন এফালে মোল ইনভাৰ্স তো মোল কাটা গ'ল জুল কাটা গ'ল আলটিমেটলি এনসাৰটো মই কেলভিনত পাম টেম্পাৰেচাৰ পাম তো তুমি যদি এই যে ডিভাইড কৰা তেতিয়াহ'লে ইউ উইল বি গেটিং হোৱাট কিমান পাবা তুমি উইল বি গেটিং এটা কিমান হ'ব T420 T to 425 হবে না সাউন্ড বা 83.6 into 425 কিমান হয় চাও 425 কিমান হয় T3 10 1 T1 ফলে 12 1 11 ফলে 16 ফলে T4 2 10 1 ফলে 2 0 0 1 1 8 9 4 1 4 yes almost 425 correct তো তামানে answer to কি হবো তামানে your temperature মানে this will be what this will be 425 Kelvin তামানে temperature should be greater than 425 Kelvin তো answer কি হৈ যাব answer হৈ যাব B ঠিক আছে round off হৈছে 425 to nearest হয় আৰু exact to 425 নহয় 423 point something হ'ব ঠিক আছে মই মানে যত পয়েন্টছ কিবা আছে মই হেবোৰ একদম নেগলেক্ট কৰি ডাইৰেক্টলি ৰাউন্ড নম্বৰ লৈকে লৈ আনিছো আৰু তো 423 সামথিং হৈ আছে ঠিক আছে পয়েন্ট আছে তো এইখানে 423 সামথিং হৈ আছে 423 পয়েন্ট সামথিং হৈ আছে ঠিক আছে এফালে এনেকুৱা হৈ আছে 10 to the power 3 হৈ যাব সেই বস্তুটো চেঞ্জ হৈ যাব ইয়াতে কারেক্ট কিলোজুল আৰু এটা বস্তু সদায় কেয়াৰফুল হ'বা কিলোজুল জুল এইবোৰ বস্তু সদায় কেয়াৰফুল হ'বা কিলোজুল যদি আছে তাক জুললৈকে তুমি যদি নিয়া 10 to the power 3 কৰিব লাগিব মাল্টিপ্লাই ঠিক আছে বাই চান্স তুমি যদি এইটো নিদিয়া তেনেহ'লে তুমি পইণ্টটো কিবা পইণ্ট মানত পাবা এনচাৰটো অপশ্যন চাই পেলাই এটা গেছ লগাব পাৰিবা মানে তোমালোকে ঠিক আছে যদি তুমি এনচাৰটো পইণ্টত পাই আছা অপশ্যন কেইটা চোৱা এটাতো পইণ্টত নাই তো অবভিয়াছলি তাত তোমাৰ কিবা এটা ক্যালকুলেশনৰ ভুল হৈছে বুজি পাই যাবা তাতে ৰাইট তো টেম্পাৰেচাৰ শুড বি গ্ৰেটাৰ দেন হোৱাট গ্ৰেটাৰ দেন 425 okay simple right next to Jami let's move on the correct thermodynamic condition for the spontaneous reaction at all temperature again spontaneity kotha ako hudise to ako amar same kotha hisabo delta G equal to delta H minus T delta S to etu jodi negative hobo lage ki hobo lagibo etu negative hobo lagibo ta mane delta H must be less than 0 code ase swa etu ase to etu hobo nware এফালে ডেল্টা এস কি হ'ব লাগিব যদি এটো নেগেটিভ হ'ব লাগে গুটেটো যে নেগেটিভ হলে ডেল্টা এস মাস্ট বি পজিটিভ পজিটিভ মানে কি ডেল্টা এস শুড বি গ্রেটার দেন 0 সো ডেল্টা এস গ্রেটার দেন 0 কোড আছে সো এটা অপশন বি কারেক্ট ডেল্টা এস মাস্ট বি গ্রেটার দেন 0 অপশন বি হয় না তুমি নিজে ভাবিছো এইটো নেগেটিভ কৰিব কাৰণে ডেল্টা জি নেগেটিভ কৰিব কাৰণে তোমাৰ এটো পজিটিভ হ'ব লাগিব ন ডেল্টা এস যদি ডেল্টা এস নেগেটিভ হৈ যায় শুন ইফালে এই গুটে টার্মটো শুন তোমাৰ এটো সোয়া এটো মাইনাস হলেহে এটো যদি মাইনাস হয় এটো মাইনাস হলে তো গুটে টার্মটো পজিটিভ হৈ যাব ন তেতিয়া খেলিমেলি হ'ব এই টার্মটো পজিটিভ হলেহে ওভারঅল গুটেটো মাইনাসত থাকিব মানে তুমি সোয়া -10 -2 যদি কৰা তেতিয়া आंसर কি হ'ব -12 হ'ব তো তোমাৰ কামটো হৈছে মাইনাসত ৰাখা বুজি পাইছা তো সেই কাৰণে ডেল্টা এস মাস্ট বি পজিটিভ সিম্পল
ৰাইট এন্ট্ৰপিৰ ওপৰত যোনটো আমি লেকচাৰ লৈছোঁ সেইটো প্লিজ ভালকৈ চাবা তুমি আমাৰ প্লেলিষ্টত গ'লেই দেখিবা ঠিক আছে আই থিংক এন্ট্ৰপিৰ বিষয়ে উই ডিছকাছ ইন দ্য লাষ্ট লেকচাৰ অ'কে উইচ ইজ লেকচাৰ 5 most probably লেকচাৰ 5 of thermodynamics সেইটো ভালকৈ চাই দিবা তোমাৰ গোটেইটো তুমি পাই যাবা তাতে কাৰেক্ট বঢ়িয়া বঢ়িয়া নেক্সট কি আছে চাওঁ নেক্সট কি আছে For a sample of a perfect gas, when its pressure changed isothermally from Pi to Pf, the entropy change is given by. Okay, অকমান question to বেলেগ টাইপৰ কি সুধিছে এটা sample of a perfect gas আছে বাৰু when its pressure changed isothermally from Pi to Pp. Okay, Pi ৰ পৰা Pp, okay? তাৰপিছত the entropy change is given. Okay, entropy change ৰ কথা সুধিছে. Let's see কি হয় এন্ট্ৰপি চেঞ্জ আমি কি বুলি জানো আমি জানো যে ডেল্টা এছ ইকুৱেল টু কিউ ৰিভাৰ্চিবল ঠিক আছে কিউ ৰিভাৰ্চিবল বাই টি কাৰেক্ট কিউ ৰিভাৰ্চিবল বাই টি বাৰু তো কিউ ৰিভাৰ্চিবল বাই টি হ'ব এতিয়া আমাক কি কৈছে ইয়াতে আইচোথাৰ্মেলি বুলি কৈছে হয়নে তো যেতিয়া প্ৰেছাৰ ইজ চেঞ্জ আইচোথাৰ্মেলি অ'কে ইফ ৱেন এভাৰ দেৰ ইজ চেঞ্জ আইচোথাৰ্মেলি অ'কে আমি ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্স জানো ডেল্টা ইউ ইকুৱেল টু কিউ প্লাছ ডাব্লিউ এইটো আমি জানো হয়নে যেহেতু আইচোথাৰ্মেলি বুলি কৈছে তো ডেল্টা ইউটো জিৰ'ই হৈ গ'ল ঠিক আছে ইণ্টাৰনেল এনাৰ্জি টপিকটো চাবা এবাৰ ইণ্টাৰনেল এনাৰ্জিত মই তাতে গোটেইকেইটা কণ্ডিশ্যন আমি ডিছকাছ কৰিছিলোঁ আইচোথাৰ্মেল আইচোবাৰিক আইচোক'ৰিক তাতে কোনটো ক্ষেত্ৰত কি হয় আমি কৈছিলোঁ তাতে আই ট'ল্ড ইউ ডেট আইচোথাৰ্মেল যেতিয়া হয় আইচোথাৰ্মেলৰ ডেল্টা ইউ ইজ জিৰ' ডেল্টা ইউ যদি জিৰ' হয় কিউ ইজ ডিৰেক্টলি মাইনাছ ডাব্লিউ হবে নহয় কিউ ইজ ইকুৱেল টু মাইনাছ ডাব্লিউ ৰাইট এতিয়া ডাব্লিউ কি হয় what is w q is equal to minus w হ'ব তো w equal to আমাৰ কি আছিল মনত আছেনে মাইনাছ 2.303 nrt এইটো চোৱা আইচোথাৰ্মেল আছে নহয় আইচোথাৰ্মেল আছে তো আইচোথাৰ্মেল ৱৰ্ক যদি চোৱা গেছৰ আইচোথাৰ্মেল ৱৰ্ক কি আছিলে মাইনাছ 3.303 nrt এতিয়া আমাৰ কুৱেশ্যনত চোৱা ln আছে দে ln আছে তো তুমি এইটো লগটো নালাগে নহ'লেও হ'লহেঁতেন ডাইৰেক্ট লগাব পাৰিলেহেঁতেন বাট ষ্টিল চাই দিওঁ লগ অফ কি লগ অফ ভি ফাইনেল মাইনাছ ভি ইনিচিয়েল বা V2 বাই V1 ভি ফাইনেল ইনিচিয়েল কুৱেশ্যনত আমাক ইয়াতে ফাইনেল ইনিচিয়েল আছে তো VF বাই VI হয় অ'কে এলএনত যদি লৈ আনো মই তেতিয়া কি হ'ব এলএনত লৈ আহিলে NRT ln ভি ফাইনেল বাই ভি ইনিচিয়েল ঠিক আছে ভি ফাইনেল বাই ভি ফাইনেল বাই ভি ইনিচিয়েল অ'কে নাও লেট আছ চি দিছ তো তাৰমানে কি হ'ব তাৰমানে এই যোনটো ফৰ্মুলাটো আছে ঠিক আছে মাইনাছটো আছেতো তো অভাৰঅল নেগেটিভত তুমি ইয়াক নেগেটিভটো কাটা যাব এইটো নেগেটিভ অভাৰঅল ফৰ্মুলাটো নেগেটিভ তো এইটো কাটা গ'ল এতিয়া আমি জানো যে প্ৰেছাৰ আৰু ভলিউম আমি ষ্টেটছ অফ মেটাৰতে পাইছিলোঁ PV ৰিলেশ্যন কি হয় ইনভাৰ্চলি প্ৰপৰ্চনেল তো আমি এইটো বস্তু জানো যে P1 বাই P2 ইজ ইকুৱেল টু V2 বাই V1 ঠিক আছে দিছ ইজ প্ৰেছাৰ ভলিউমৰ ৰিলেশ্যন P1 বাই P2 ইকুৱেল টু V2 বাই V1 এইটো ষ্টেটছ অফ মেটাৰত আছিলে ঠিক আছে কমেণ্ট ছেকশ্যনত ক'বা যে এইটো কোনটো ল হয় আমাৰ গেছ ল আছিলে নহয় তাৰে হয় তো ইয়াক মই এনেকৈ লিখিব পাৰোঁ ন এইটোকে মই এনেকৈ লিখিব পাৰোঁ যে W ইজ ইকুৱেল টু NRT ln VF বাই VI আছে তো PI বাই PF কৰি দিওঁ কাৰেক্ট তো এতিয়া যদি মই ইয়াক এনেকৈ পাতি দিওঁ চিম্পলি এইটো এনেকুৱা হ'ব ন ডেল্টা এছ উইল বি ইকুৱেল টু NRT ln P ইনিচিয়েল বাই P ফাইনেল divided by t কাটা যাব equal to nr ln p initial by p final so this is your equation delta চাওঁ আমাৰ অপশ্যনৰ লগত মিল আছে নাই delta s equal to nr ln p final initial নাই এইটো নহয় nr ln p initial এইটো হয় যেন লাগিছে t আছে rt বঢ়িয়া এইটো হয় b হয় কাৰেক্ট b হয় ধুনীয়াকৈ b লগত মিলিছে nr ln t টো থাকিব নোৱাৰে টি থাকিব নোৱাৰে আৰ টিটো হ'বই নোৱাৰিব টি থাকিব নোৱাৰিব টি কেঞ্চেল হৈ যায় কাৰেক্ট তো চোৱা দিছ ৱাজ আ কনচেপচুৱেল কুৱেশ্যন দেই এইটো কিন্তু কনচেপচুৱেল কুৱেশ্যন হয় ঠিক আছে এইটো অলপ কনচেপচুৱেল কুৱেশ্যন দিছিলে ৰাইট তো ইয়াতে চোৱা ইয়াতে আমি কি নলেজ আমাৰ ল'ব লাগিব এইটো কুৱেশ্যন ছল্ভ কৰিবলৈ আমি আইচোথাৰ্মেল কণ্ডিশ্যনত ৱৰ্ক ডান ফাৰ্ষ্ট ল অফ থাৰ্মোডাইনামিক্স কি হৈ যায় আইচোথাৰ্মেল কণ্ডিশ্যনত জানিব লাগিব হোৱাট ইজ দ্য ৱৰ্ক ডান ইন আইচোথাৰ্মেল কণ্ডিশ্যন আমি সেইটোও জানিব লাগিব তো এই গোটেইখিনি নলেজ আমি জানিলেহে আমি এই এনেকুৱা কুৱেশ্যন এটা ছল্ভ কৰিব পাৰিম দেখা পাইছা খুব ধুনীয়া কুৱেশ্যন কিন্তু একচুৱেলি খুব ধুনীয়া কুৱেশ্যন দিছে কাৰেক্ট লেটছ মুভ অন কি দিছে দ্য হিট অফ কম্বাশ্যন অফ কাৰ্বন টু
CO2 কাৰ্বনৰ পৰা CO2 তাৰমানে কাৰ্বন প্লাছ অক্সিজেন গিভছ CO2 এইটো তোমালোকে জানাই কম্বাশ্যন মানেই হৈছে বাৰ্নিং বা হিটিং ইন দ্য প্ৰেজেন্স অফ এয়াৰ তো C প্লাছ O2 ইজ CO2 আৰু ইয়াৰে তোমাৰ এনথালপি চেঞ্জটো দি দিছে ইয়াৰে এনথালপি চেঞ্জটো কি দিছে -393.5 কিলো জুল পাৰ মোল বঢ়িয়া তোমাক কৈছে যে হিট ৰিলিজ আপন ফৰ্মেশ্যন অফ ইমান গ্ৰাম কাৰ্বন ডাই অক্সাইড ফ্ৰম কাৰ্বন ডাই অক্সাইড কিমান হ'ব অ'কে ভেৰি ইণ্টাৰেষ্টিং অ'কে এইটো কেনেকৈ কৰিবা আচ্ছা দিছ ইজ ভেৰি চিম্পল ইয়াত চোৱা কাৰ্বন আছে অক্সিজেন আছে CO2 দিছে তোমাক ইমান দিছে তো তাৰমানে কি তাৰমানে তোমাক যদি তুমি যদি 1 মল CO2 যদি বনাব লাগে তেতিয়াহ'লে তোমাক ইমান লাগিব 393.5 কিলো জুল পাৰ মোল লাগিব হয়নে 1 মল CO2 মানে কি আছিলে 1 মল CO2 মানে 44 গ্ৰাম CO2 এইটোৰ কাৰণে তোমাক ইমান লাগে 393.5 লাগে তো গতিকে তোমাক যদি 35.2 গ্ৰাম CO2ৰ কাৰণে যদি লাগে তেতিয়াহ'লে কেনে কৰিবা এইটো হ'ব ন 393.5 ডিভাইডেড বাই 44 ইনটু 35.2 এইটো এনচাৰ জি হয় কিমান মান হ'ব এইটো কিমান হ'ব এইটো 40-30 বৰ ডিফাৰেঞ্চ নহয় বাৰু এইটো 1 অলপ কম 393তকৈ অকণমান কম হ'ব ভেলুটো হয়নে এইটো চোৱা এইটো 44 আৰু এইটো এতিয়া চাবা হা আমি এটাতো অপশ্যন আছে আমি পূৰা কেলকুলেট কৰিম ঠিক আছে আৰু এটা অপশ্যন কি আছে আমি উইল গেছ ঠিক আছে উইল গ' ফৰ দ্য নিয়েৰেষ্ট ভেলু চোৱা এইটো 35.2 আছে এইটো 44 আছে তো এইটো যদি 44 হ'লহেঁতেন এইটো ডাইৰেক্ট কাটা গ'লহেঁতেন 1 হৈছিলে বাট এইটোতো 44 নহয় 35.2 তো যদি তুমি মানে তুমি যদি চোৱা তুমি যদি ছাপ'জ এক্সাম্পল দিওঁ মই তুমি যদি ছাপ'জ 10 ডিভাইডেড বাই 10 কৰা 1 হ'ব তুমি যদি 9 ডিভাইডেড বাই 10 কৰা তেতিয়া কি হ'ব 1তকৈ বেছি হ'ব নে 1তকৈ কম হ'ব 1তকৈ কম হ'ব কাৰেক্ট তুমি যদি লাহে লাহে যদি কমাই আনা তুমি যদি 8 ডিভাইডেড বাই 10 কৰা 1তকৈ কম হ'ব 5 ডিভাইডেড বাই 10 কৰিলেতো হাফেই হৈ গ'ল এইটো 0.5 তাৰমানে কি দেখিছেনে তাৰমানে যদি এইটো 44 হ'লহেঁতেন তেতিয়াহ'লে দিছ শুড হেভ বিন 1 তো বাট 35.2 আছে গতিকে 1তকৈ কম তো যেতিয়া তুমি 393ক 1তকৈ কম 0. somethingৰ লগত ডিভাইড কৰি ইনটু কৰিবা 393ক যেতিয়া তুমি 393 ইনটু 1 কৰিলে তো 393 হ'ব বাট 1তকৈ কমৰ লগত মাল্টিপ্লাই কৰিবা তো টেম্পাৰেচাৰ উইল বি লেছ দেন চৰি টেম্পাৰেচাৰহে কৈছোঁ হোৱাট এভাৰ দ্য এনচাৰ ইজ ঠিক আছে যোনটো আমাৰ এনচাৰ আহিব ইয়াতে দ্য হিট ৰিলিজ যোনটো আহিব সেই হিট ৰিলিজটো 393তকৈ বেছি হ'ব নে কম হ'ব নিজে গেছ কৰা এতিয়া যদি 44 হ'লহেঁতেন ইফ দিছ শুড হেভ বিন 44 তেনেহ'লে ধুনীয়াকৈ 393 ইনটু 1 হ'লহেঁতেন বাট এইটো 44তকৈ কম হ'ব 0. something তো তাৰমানে 393তকৈ কম ভেলু হ'ব তাৰমানে এইটো এনচাৰ হ'ব লাগিব বেলেগ একো অপশ্যনে নাই ইয়াতে দেখিলা তো তুমি ডাইৰেক্ট কেলকুলেট নকৰাকৈও তুমি এইটো গেছ কৰিব পাৰিবা যদি কেলকুলেট কৰাটো ভালে কথা কৰি থাকিলা কিন্তু ইউ কেন টেক এ স্মাৰ্ট গেছ এছ ৱেল 393 আছে হয়নে তো 393 ইনটু 0. something হ'ব 0. something হোৱাৰ লগে লগে 393তকৈতো আল্টিমেটলি কমি গ'ল ন 1 হ'ব নোৱাৰে 630 তো হ'বই নোৱাৰে মাল্টিপ্লাইড বাই 2 তো হোৱাই নাই ইয়াতে কোনো চান্সেই নাই তো 630 কেঞ্চেল হয়নে বাছিল কি 315 আছে এটা মাইনাছ এটা প্লাছ ইয়াতে ক্লিয়াৰলি মাইনাছ আছে তো অবভিয়াছ এনচাৰ মাইনাছত পাবা দিছ ইজ হাউ ইউ ডিডাক্ট ঠিক আছে দিছ ইজ হাউ ইউ ডিডাক্ট অ'কে তো আৰু এটা টেকনিক ইয়াতে শিকাইলোঁ আজি হৈছে নেক্সটত আহোঁ কি আছে which of the following statements is correct for a reversible process in a state of equilibrium for a reversible process in a state of equilibrium তো এইটো বঢ়িয়া কথা আমাৰ একদম চিম্পল আমি ডেল্টা জিৰ ইকুৱেশ্যনটো জানো ডেল্টা জি ইজ ইকুৱেল টু ডেল্টা জি নট প্লাছ 2.303 আৰ টি লগ অফ কিউ আমি এইটো জানো এতিয়া আমাক ইয়াত ইকুইলিব্ৰিয়াম বুলি কৈ দিছে তো গতিকে এট ইকুইলিব্ৰিয়াম কি হ'ব এট ইকুইলিব্ৰিয়াম কি হয় ডেল্টা জি বিকামছ 0 আৰু কিউ বিকামছ মানে লগ অফ কিউ বিকামছ লগ অফ কে কাৰেক্ট তো তেতিয়া হ'ব কি হ'ব এইটো 0 হৈ গ'ল এইটোতো 0 হৈ গ'ল এইটো চেঞ্জ হৈ গ'ল তো দিছ বিকামছ ডেল্টা জি নট ইকুৱেল টু মাইনাছ 2.303 আৰ টি লগ অফ এইটো ইকুৱেশ্যন হ'ব আছেনে অপশ্যনটো চোৱা ডেল্টা জি এইটোতো হ'বই নোৱাৰে এইটো হ'বই নোৱাৰে ডেল্টা জি নট হ'ব হ'লে এইটো আছে চোৱা মাইনাছ 2.303 আৰ টি লগ কে এইটো দিছ ইজ কাৰেক্ট চিম্পল ডাইৰেক্ট আমাৰ আহি গৈছে অ'কে ৰাইট আৰু কুৱেশ্যন আছেনে নে এইখিনি আছে আৰু অ'কে আৰু এটা কুৱেশ্যন আমাক দিছে যে ফৰ দিছ ৰিয়েকশ্যন X2O4 টু গিভ মি টুৱাইচ XO2
ডেল্টা ইউ দিছে, ডেল্টা এছ দিছে এট 300 কেলভিন, তো ডেল্টা জি ওলাব দিছে, ফাইন। লেটছ চি ডেল্টা জি আমি কেনেকৈ ওলাম, ডেল্টা ইউ দিছে, ডেল্টা এছ দিছে, অ'কে। ডেল্টা জি ওলাবলৈ মোক কি লাগে, ডেল্টা এইচ মাইনাছ টি ডেল্টা এছ, ডেল্টা এইচ মাইনাছ টি ডেল্টা এছ আছে, অ'কে। টেম্পাৰেচাৰ দিছে নে টেম্পাৰেচাৰ দি আছে, ডেল্টা এছ দিয়া আছে, তো টি ডেল্টা এছ মোটামুটি মই ওলাব পাৰিম, টি ডেল্টা এছটো মই ওলাব পাৰিম, কিন্তু ডেল্টা এইচ কেনেকৈ ওলাম মই এতিয়া, ডেল্টা এইচৰ ফৰ্মুলা কি আছে, ডেল্টা এইচ ইকুৱেল টু ডেল্টা ইউ প্লাছ পি ভি, পি ভি এটা এইটো আছে, মানে পি ডেল্টা ভি আছিলে, পি ডেল্টা ভি, আৰু ইয়াক আমি চেঞ্জ কৰি পেলাই এইটোলৈকে লৈ আনিছিলোঁ, ডেল্টা এন জি আৰ টিলৈকে লৈ আনিছিলোঁ, মনত আছেনে, মনত আছে, ডেল্টা ইউ প্লাছ ডেল্টা এন জি আৰ টিলৈকে লৈ আনিছিলোঁ, হয়নে, বঢ়িয়া। অ' তেতিয়া ওলাই গৈছে আমাৰ, ডেল্টা ইউ কি দিয়া আছে, 2.1 দিয়া আছে, ডেল্টা এন জি কিমান হ'ব, চেঞ্জ ইন দ্য নাম্বাৰ অফ মোলছ অফ গেছ, ইয়াতে অকল এইটোহে গেছ আছে, তো ডেল্টা এন জি উইল বি ইকুৱেল টু 2 - 0, ইনিচিয়েলি গেছ নাছিলেইচোন, তো এইটো কি হ'ব, এইটো হ'ব 2, তো এইফালে কি হ'ব, এইফালে 2 ইনটু আৰ কিমান ল'বা তোমালোকে, ইয়াতে আৰ কিমান ল'বা, ইয়াতে গোটেইটো কেলৰিত আছে দেখিছে নাই, তো যেতিয়া তুমি কেলৰিত পাবা তেতিয়াহ'লে আৰৰ ভেলু আমি 2 ক'ব লাগে, 2 কেলৰিজ হ'ব লাগে, 2 কেলৰি ডিগ্ৰী, ঠিক আছে, 2 কেলৰি ডিগ্ৰী পাৰ মোল, অ'কে। উই নিড টু ইউজ দিছ ভেলু। আৰৰ আমি 3টা ভেলু জানো, কাৰেক্ট, এটা হৈছে 8.314 জুল পাৰ কেলভিন পাৰ মোল, সেইটো যদি জুল কেলভিন, ঠিক আছে, ইয়াত জুল কেলভিন নাই দেখিছেনে, ঠিক আছে, জুলটো নাই মানে মেইনলি ইয়াতে, এনাৰ্জিৰ কোৱান্টিটি ইয়াত জুলত নাই, কাৰেক্ট। এটা আছে 0.0082 লিটাৰ এটমছফিয়াৰ, ইয়াতে সেই লিটাৰ এটমছফিয়াৰো নাই, প্ৰেছাৰ টাৰ্মছতো নাই ইয়াতে, গম পাইছা, জুল কেলভিন নাই, জুলটো নাই, লিটাৰ এটমছফিয়াৰটো নাই, আৰু এটা কি আছে, আৰু এটা আছে 2 কেলৰি ডিগ্ৰী পাৰ মোল, তো ইয়াতে আমি 2 ইউজ কৰিব লাগিব, তো এইটো ইনটু 2 হ'ব। এইফালে টেম্পাৰেচাৰ কিমান দিছে, টেম্পাৰেচাৰ দিছে 300, তো এইটো মই ওলাব পাৰিম, হয়নে, এইটো মই ওলাব পাৰিম আৰামছে, পাৰিম নে নোৱাৰিম, কাৰেক্ট, পাৰিম। এইটো কিমান হ'ব, ডেল্টা ইউ হ'ব, অঁ আচ্ছা, এইটো কিলো কেলৰি আছে নহয়, তো ইয়াক তুমি এয়া কৰিব লাগিব, এইটো কিলো কেলৰি আছে, কিলো কেলৰি থকাৰ লগে লগে ইয়াক তুমি 2.1 ইনটু 10⁻³ কৰিব লাগিব, কিলো কেলৰি আছে, হয়নে, ৰাইট। তো এইখিনি যদি তুমি কেলকুলেট কৰা 2 ইনটু 2, ইফালে 3 2 ইফালে 4 2 1200, ইফালে 2100 মানে এইফালে আছে তোমাৰ 1200, এইফালে আছে 2100 তো দিছ ইজ 3300, ঠিক আছে, 3300 কিহত আহিব, এইটো কেলৰিত আহি আছে, হয়নে। এতিয়া তুমি কি কৰিম, আমি এই ভেলুটো আমি ইয়াত লগাই দিম, আমি ইয়াত লগাই দিম, ইয়াত লগালে কি পাওঁ চাওঁ, আমি ইয়াত লগালে কি পাম, আমি কি পাম, আমি পাম যে ডেল্টা জি ইজ ইকুৱেল টু ডেল্টা এইচৰ ভেলু কি পাইছোঁ, 3300 পাইছোঁ, মাইনাছ টি ডেল এছ, টি কি হয়, টি দিছে 1300, ডেল্টা এছৰ ভেলু দি দিছে আমাক 20 কেলৰি পাৰ কেলভিন, তো ইনটু 20 কেলৰি পাৰ কেলভিন দি দিছে, তো এইটো যদি তুমি কৰা কিমান হ'ব, 600 হ'লে 2700 কেলৰি, হয়নে, 2700 কেলৰি, তো দিছ উইল বি ইকুৱেল টু হোৱাট, দিছ উইল বি ইকুৱেল টু 2.7 কিলো কেলৰি, পামনে, ইজ কাৰেক্ট, 2.7 কিলো কেলৰি, চিম্পল আহি আছে ভেলু, ৰাইট। এতিয়া এবাৰ ভেলু এটা চাই লোৱা, ডেল্টা জি আছে, ডেল্টা এইচ আছে, এইটো আছে, 2.1 আছে, টি ডেল এছ আছে, 2.1 10⁻³ আছে, ডেল্টা ইউ, ডেল্টা এন জি 2 - 0, এইটো হৈ গ'ল 2, তাৰপিছত এইটো হৈ গ'ল ইমান পাইছা, 300 পাইছা, এইটো ঠিকে আছে। তাৰপিছত তোমাৰ ক'ত গ'ল, এইটো ডেল্টা জি ক'লোঁ, ডেল্টা এইচ মাইনাছ টি ডেল এছ, ডেল্টা এইচৰ ভেলু আমি পাইছোঁ, মাইনাছ টি ডেল এছ কিমান হ'ব, টেম্পাৰেচাৰ আছে ইমান, ডেল্টা এছ আছে ইমান, টি ডেল এছ, কাৰেক্ট। তো এইটো কি হ'ব, দিছ ইজ 627, দিছ ইজ মাইনাছ, এইটো মাইনাছ, এইটো 6000 হৈ যাবতো, 6000 হৈ যাব, এইফালে 33 2700, য়েছ, মাইনাছ 2.7 কিলো, মাইনাছ আছে নে, আছে, এইটো আছে, হৈছে কাৰেক্ট। তো ধুনীয়াকৈ আমাৰ কেলকুলেশ্যনটো হৈ গৈছে। তো চোৱা, দিজ আৰ ৰিলেটিভলি ইজি কুৱেশ্যনছ, হয়নে, খালি সেই আৰু আমাক একজেক্ট সেই মমেণ্টটোত আমি গোটেইকেইটা ফৰ্মুলা আমাৰ মনত থাকিব লাগিব, মনত নাথাকিলে ক'ত পাৰিবা,
কাৰেক্ট তো সেইকাৰণে মই তোমালোকক ক্লাছৰ মাজত বাৰ বাৰ কৈছিলোঁ নহয় যিমান ফৰ্মুলা পোৱা সেই ফৰ্মুলাবোৰৰ লিষ্ট এখন তোমালোকৰ পৰা ঘৰৰ সন্মুখত থাকিব লাগে ইটছ ভেৰি ইম্পৰ্টেণ্ট টু হেভ আ ফৰ্মুলা কা লিষ্ট ইন ফ্ৰণ্ট অফ ইয়ৰ হাউচেছ ঠিক আছে ঘৰৰ সন্মুখ মানে চৰি পঢ়া টেবুলৰ সন্মুখত অ'কে ফাইনেলি কি আছে চিষ্টেম ইন উইচ দেৰ ইজ ন' এক্সচেঞ্জ অফ মেটাৰ অৰ এনাৰ্জি একদম চিম্পল যোনটো এক্সচেঞ্জ অফ মেটাৰো নাই এক্সচেঞ্জ অফ এনাৰ্জিও নাই ক্ল'জ মানে কি আছিলে ক্ল'জ মানে আছিলে ন' মেটাৰ এক্সচেঞ্জ নহয় কিন্তু এনাৰ্জি এক্সচেঞ্জ হয় মেটাৰ এক্সচেঞ্জ নহয় কিন্তু এনাৰ্জি এক্সচেঞ্জ হয় ঠিক আছে এডাইবেটিকটো আৰু কৈ লাভেই নাই এডাইবেটিক কৈ লাভ নাই আইচ'থাৰ্মেল টেম্পাৰেচাৰ এইফালে কোনটো হ'ব চিষ্টেমৰ কথাই সুধিছে আমাক চিষ্টেম এডাইবেটিক এণ্ড আইচ'থাৰ্মেল দিজ আৰ নট চিষ্টেমছ দিজ আৰ প্ৰচেছেছ মনত ৰাখিবা দিজ আৰ দ্য নেমছ অফ প্ৰচেছেছ নট চিষ্টেমছ তো গতিকে অপশ্যন কি থাকিল আইচ'লেটেড ৰাইট তো আইচ'লেটেড ইজ আ particular system in which there is neither exchange of mass nor energy अरे mass mane matter aro neither matter nor energy simple case aro okay in an adiabatic expansion of an ideal gas to again adiabatic boli koar gole ki bujhay adiabatic boli koar gole q equal to 0 adiabatic boli koar gole q equal to 0 আমাক ডেল্টা ইউ ডাব্লিউ সুধিছে আমি ফাৰ্ষ্ট ল' থাৰ্মোডাইনামিক্স আমাক কি কয় ডেল্টা ইউ ইকুৱেল টু কিউ প্লাছ ডাব্লিউ যদি কিউ 0 হৈ গ'ল ডেল্টা ইউ ইকুৱেল টু কি হৈ গ'ল ডাব্লিউ হৈ গ'ল চিম্পল ডেল্টা ইউ ডাব্লিউ আছে নাই ডেল্টা ইকুৱেল ডাব্লিউ বি অপশ্যন আছে হৈ গ'ল কাম চেছ কাৰেক্ট ডাইৰেক্ট এনচাৰ ৰাইট লেটছ চি আৰু কিবা আছে অ'কে নাই তো উই হেভ কাম টু দ্য এণ্ড অফ দিছ ছেশ্যন এজ ৱেল তো ৰাইট তো আমি আই থিংক আমি মোৰ লেছ 12-15টামান চাগে কুৱেশ্যন পালোঁ তো এজ ইউ কেন চি এইখিনি হৈছে আমাৰ প্ৰিভিয়াছ ইয়েৰ্ছ NEET JEE কুৱেশ্যনছ তো দেখিছাই যে কুৱেশ্যনবোৰ এক্সেছিভ টান কুৱেশ্যন তোমাক নিদিয়ে উঠাই পেলাই ঠিক আছে মষ্টলি কুৱেশ্যন আমাৰ ক'ৰ পৰা আহিছে মষ্টলি কুৱেশ্যন আমি বিভিন্ন প্ৰচেছখিনিৰ পৰা আহি আছে তুমি যদি ৱৰ্ক কেলকুলেট কৰিছা বেলেগ প্ৰচেছত ৱৰ্কৰ ফৰ্মুলা কি হয় তুমি যদি ইণ্টাৰনেল এনাৰ্জি কেলকুলেট কৰিছা বেলেগ প্ৰচেছত ইণ্টাৰনেল এনাৰ্জি কি হয় তুমি যদি হিট কেলকুলেট কৰিছা হিট কেপাচিটি কেলকুলেট কৰিছা বেলেগ প্ৰচেছত হিট কেপাচিটি বা ৱৰ্ক কি হয় মেইনলি তাৰ বিষয়ে আমাক কুৱেশ্যনছবোৰ সুধিছে ৰাইট এন্ট্ৰপিৰ ওপৰত বহুত কুৱেশ্যনছ আছে এন্ট্ৰপি ডেল্টা এছ আৰু গিভছ ফ্ৰী এনাৰ্জি ডেল্টা জি বিকজ ডেল্টা জি এণ্ড ডেল্টা এছ ডিটাৰমাইন্স দ্য স্পণ্টেনিটি অফ আ ৰিয়েকশ্যন তো ডেট ইজ আ ভেৰি ইম্পৰ্টেণ্ট পাৰ্ট তো স্পণ্টেনিটিৰ ওপৰত বহুত কুৱেশ্যনছ আছে ঠিক আছে অল ৰাইট তো থেংক ইউ ষ্টুডেণ্টছ থেংক ইউ ফৰ জইনিং ইন দিছ ৱাজ আ ফান ছেশ্যন তো আই হোপ তোমালোকৰ বহুত ডাউটছখিনি এতিয়া ক্লিয়াৰ হৈ গ'ল যোনখিনি মানে কি হয় সাধাৰণতে থাৰ্মোডাইনামিক্সটো পঢ়োঁতে যিমান কষ্ট হয় কুৱেশ্যন এনচাৰ্ছ কৰোঁতে ইমান কষ্ট নহয় বাট ষ্টুডেণ্টছখিনি পঢ়োঁতেই অকণমান নাৰ্ভাছ হৈ পেলাই কুৱেশ্যন এনচাৰ্ছৰ লাষ্টত ভুল কৰি দিয়ে বাট এজ ইউ কেন চি ৰাইট হিয়াৰ মই তোমালোকক গোটেইকেইটা কৰি দেখুৱালোঁ ৰাইট যে আৰামছে কৰিব পাৰি ইভেন কেলকুলেশ্যনখিনি তুমি লগালগ মুখে ইয়াতে কৰি দিব পাৰা ইমান টাইম নালাগে হয়নে তো আৰামছে তোমালোকে কৰিব পাৰিবা উইদাউট এনি ফিয়াৰ তো ডোণ্ট ৱাৰি আৰামছে পঢ়ি যোৱা ৰাইট এণ্ড আমি আকৌ নেক্সট উইকত আমি ইকুইলিব্ৰিয়ামটো কণ্টিনিউ কৰিম আই হোপ তোমালোকে গম পাই আছা যোনখিনি ষ্টুডেণ্টছে ফ'ল' কৰি আছা যে আমাৰ ইকুইলিব্ৰিয়ামৰ লেকচাৰ ষ্টাৰ্ট হৈ গৈছে তো নেক্সট ক্লাছৰ পৰা উইল বি কণ্টিনিউ উইথ ইকুইলিব্ৰিয়াম Okay, thank you students for joining in. This is all from today's session. So this is me, Dhruba sir, signing off. Bye everyone. Have a great weekend. Bye.